গুড মৰ্ণিং এভৰি ওৱান ছ' চব ঠিকেই আছা বহুত দিন পিছত আমি আকৌ লগ পালোঁ ছ' আমি আজি আলোচনা কৰি মদায় চাৰিশ নম্বৰ যিটো আছিল আগ্ৰহ ছ' আমাৰ যোনটো গ্ৰুপ আছে তাত নোটছ দি দিছিলোঁ চ' আগ্ৰহ কি হয় চবেই জানা যাক ইংৰাজীত ইণ্টাৰেষ্ট বুলি কোৱা হয় চ' দৈনন্দিন জীৱনত এই যোনটো ইণ্টাৰেষ্ট হয় বা আগ্ৰহ আমি ব্যৱহাৰ কৰিয়ে আছোঁ যে কোনোবাই যদি কয় কিবা এটাক ঘৰৰ মানুহে যদি কৈ দিয়ে যে এইটো কাম কৰা নিজে কি কোৱা আমি এইটো কাম কৰাত ইণ্টাৰেষ্টেড নহওঁ মই নকৰোঁ বা কিবা এটা যদি মনত আহে যে মই এই বস্তুটো খাবলৈ ইণ্টাৰেষ্টেড মই এই বস্তুটো খাম আজি হয়নে নাই মানে ইণ্টাৰেষ্ট সেইটোৱে হয় যে আমি কিবা এটা বস্তুৰ প্ৰতি ইচ্ছাকৃত মিনছ ইচ্ছা কৰোঁ কিবা এটা বস্তু কৰাৰ কাৰণে বা জনাৰ কাৰণে আমি যদি মনোবিজ্ঞানৰ ভাষাত কওঁ যে আগ্ৰহ কি হয় আগ্ৰহ হয় আমাৰ মনৰ ইচ্ছা যেতিয়া কোনো এটা বি মনত ইচ্ছা আহিব কিবা এটা বস্তু জানিবলৈ বা কিবা এটা বস্তুৰ বিষয়ে চালি জাৰিকৈ চাবলৈ তেতিয়া কি হ'ব আমাৰ মনত কুৱেশ্যন আহিব প্ৰশ্ন উঠিব যেতিয়া আমি ইচ্ছা আহিব ইয়াৰ পিছত কি আহিব প্ৰশ্ন আহিব প্ৰশ্ন আহিলে কি কৰিম আমি কিবা এটা বিষয়বস্তু বা কিবা এজন মানুহৰ বিষয়ে জানিব বিচাৰি আছোঁ সেই ইচ্ছা আহিল যে সেই মানুহ বিষয়ৰ বিষয়ে জানিম বা সেই বিষয়বস্তুৰ বিষয়ে আমি জানিম তেতিয়া কি হ'ব আমাৰ মনত ইচ্ছা আহিব ইচ্ছা অহাৰ পিছত আমি কুৱেশ্যন কৰিম হ'ব পাৰে যে আমি নিজে নিজ নিজকে নিজে কুৱেশ্যন কৰিম যে এই বস্তুটো কেনেকুৱা হ'ল এই বস্তুটো এনেকুৱা হ'লে ভাল হ'লে হয় বা কেনেকুৱা আহিল কেনেকৈ এই বস্তুটো বনালে বা কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই বস্তুটো তেনেকুৱা কুৱেশ্যন আহে ইয়াৰ পিছত কি হ'ব আমি যেতিয়া কামবিলাক কৰি লওঁ বা জানি লওঁ তেতিয়া কি আহিব আমাৰ মনত শান্তি আহিব মিন সন্তুষ্টি আহিব যে আমি সেই বস্তুটো জানি লৈছোঁ আৰু সন্তুষ্টিৰ পিছত কি আহিব প্ৰেইজ আহিব মানে এই সকলোখিনি প্ৰচেছ কোনে কৰাই ইণ্টাৰেষ্টে বা আমি ক'ব পাৰোঁ যে আমি সেই বস্তুবোৰ জানিবলৈ ইচ্ছা কৰোঁ বা যিবিলাক কাম কৰি থাকোঁ সেই সকলোখিনি কাম ইণ্টাৰেষ্ট বা আগ্ৰহৰ দ্বাৰাহে হয় চাওক আমি ষ্টাৰ্ট কৰোঁ আগ্ৰহ কি হয় এতিয়া অভাৰভিউটো বুজি পাইছা বুলি মই ভাবিছোঁ ইউনিট ফাইভ বি মনোযোগ আর আগ্রহ সো আমি আগ্ৰহৰ অর্থ সংজ্ঞা সেব আলোচনা করি আগ্ৰহৰ অর্থ আগ্রহ শব্দ যোনটো আছে ইয়াৰ ইংৰাজী প্ৰতি শব্দ কি হয় ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট শব্দটো লেটিন শব্দৰ পৰা লোৱা হৈছে যাৰ অৰ্থ হ'ল ইট মেটৰ্ছ অথবা ইট কনচাৰ্ণচ মানে যেতিয়া আমি কিবা বিষয়বস্তু সম্বন্ধে জানিব বিচাৰিম বা কিবা এটা বিষয়বস্তু জানিব বিচাৰিলে সেই বিষয়বস্তুৰ প্ৰতি আমাৰ কি আহিব সম্পৰ্ক আহিব বা সম্বন্ধ স্থাপন আহিব আমি যেতিয়া সেই সম্বন্ধ স্থাপন কৰিব পাৰিম তেতিয়া সেই বিষয়বস্তুৰ আমাৰ কাৰণে গুৰুত্বপূৰ্ণ হৈ যায় যে সেই বিষয়বস্তু আমি জানিব বিচাৰি আছোঁ সেইটো ইম্পৰ্টেঞ্চ হয় আমাৰ কাৰণে আৰু যেতিয়া সম্বন্ধ স্থাপন হ'ব তেতিয়া আমি আমাৰ মনত এটা কি আহিব আগ্ৰহ আহিব আগ্ৰহ হোৱাৰ পিছত আমি সেই বস্তুটো জানিব পাৰিম আমি ক'ব পাৰোঁ এনেকুৱা ক'ব পাৰোঁ যে আমি যদি কিবা এটা বিষয়বস্তুৰ প্ৰতি আগ্ৰহী ৰাখোঁ বা আমাৰ যদি ইচ্ছা থাকে তেতিয়া কি হয় কিবা এটা বিষয়বস্তু জনাৰ কাৰণে বা আমি পঢ়াৰ কাৰণে যদি আমাৰ ইচ্ছা বা আগ্ৰহ থাকে তেতিয়া আমি অতি সোনকালে সেই বিষয়বস্তুটো কৰিব পাৰোঁ বা শিকিব পাৰোঁ আৰু য যেতিয়া আমাৰ সেই বিষয়বস্তুৰ প্ৰতি যদি আগ্ৰহ নাথাকে তেতিয়া কি হ'ব আমাৰ সেই বিষয়বস্তুটো অতি সোনকালে নহ'ব ইয়াত টাইম লাগিব পঢ়িবলৈ আৰু যেতিয়া টাইম লাগিব তেতিয়া টাইম ৱেষ্ট হৈ যাব সেইকাৰণে কিবা এটা বিষয়বস্তু জনাৰ কাৰণে আমাৰ কি লাগিব প্ৰথমতে ইচ্ছা শক্তি লাগিব সেই ইচ্ছা শক্তিৰ জৰিয়তে আমি সেই কামটো কৰিবলৈ অতি সহজতে আৰু কম সময়তে কৰিব পাৰোঁ আৰু আমি ক'ব পাৰোঁ যে আমাৰ যি আগ্ৰহ আছে সেইটো কি হয় পৰিৱৰ্তনশীল হয় কাৰণ আমাৰ ইচ্ছা শক্তি বা আগ্ৰহ আগ্ৰহ কেতিয়াও এটা বিষয়বস্তুতে সীমাবদ্ধ হৈ নাথাকে সি কি হৈ থাকে পৰিৱৰ্তন হৈ থাকে যেতিয়া আমি কিবা বিষয়বস্তুৰ বিষয়ে জানিব বিচাৰি আছোঁ সেই বিষয়বস্তুৰ প্ৰতি আমি প্ৰশ্ন কৰিছোঁ সেই বিষয়বস্তুটো আমি কি কৰি লৈছোঁ জানি লৈছোঁ জানি লোৱাৰ পিছত কি হ'ব মানে আমি জানি লৈছোঁ সেই বিষয়বস্তুটো আকৌ আমি জানিবলৈ চাম নেকি বা বিচাৰিম নেকি নহয় আমি কেতিয়াও সেই বিষয়বস্তুটো আকৌ জানিবলৈ নিবিচাৰোঁ কাৰণ আমাৰ সেই বিষয়বস্তুৰ প্ৰতি যোনটো ইচ্ছা আছিলে বা আগ্ৰহ আছিলে সেইটো শেষ হৈ গ'ল যেতিয়া শেষ হৈ যাব তেতিয়া কি হ'ব আমাৰ সেই এটা বিষয়বস্তুৰ পৰা আন এটা বিষয়বস্তু লৈ আমাৰ আগ্ৰহটো কি হৈ যাব পৰিৱৰ্তন হৈ যাব যেতিয়া পৰিৱৰ্তন হৈ যাব তেতিয়া আমি বেলেগ এটা বিষয়বস্তু জানিব বিচাৰিম সেইটো কি হ'ল আগ্ৰহ হয় আগ্ৰহ এটা চাইক্লিক প্ৰচেছ হয় মানে ব্ৰাউণ্ডেড হয় আমি ক'ব পাৰোঁ যে এটা বিষয়বস্তু জানিলোঁ সেইটোৰ বিষয়ে চব জ্ঞান আহৰণ কৰিলোঁ ইয়াৰ পিছত আমাৰ আগ্ৰহ আন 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 এটা বিষয়বস্তুত কি হৈ যাব কনভাৰ্ট হৈ যাব তেতিয়া আন এটা বিষয়বস্তু আমি জানিব বিচাৰিম ছ' আমি এটা এক্সাম্পল দিব পাৰোঁ যে কোনোবা এজন ল'ৰা বা ছোৱালী যদি তেওঁ ক্ৰিকেটৰ প্ৰতি যদি আগ্ৰহী হয় বা আগ্ৰহ তাকে বা ক'ব পাৰোঁ ছোৱালীৰ চিৰিয়েলৰ প্ৰতি বা মুভি দেখাৰ প্ৰতি যদি আগ্ৰহ থাকে যে নতুন এটা মুভি আহি আছে ফিল্ম আহি আছে মুভি আহি আছে তেতিয়া কি হ'ব সেইটো আমাৰ জনাৰ ইচ্ছা থাকে যে সেই মুভি বা ফিল্মটোত কি হৈ আছে কেনেধৰণে ষ্টৰি দিছে বা কেনেধৰণে তেওঁলোকে সেই পিকচাৰাইজেশ্যন কৰিছে সেই বস্তুটো আমাৰ জনাৰ ইচ্ছা থাকে যেতিয়া ইচ্ছা থাকিব তেতিয়া আমাৰ মনত কি আহিব আগ্ৰহ আহিব সেই আগ্ৰহ পিছত যেতিয়া আমি চাম সেই বস্তুটো দেখি লৈছোঁ জানি লৈছোঁ যে কেনেকুৱা মনাইছে কেনেকুৱা ষ্টৰি হয় সকলোখিনি তেতিয়া কি হ'ব সেই বস্তুটো আকৌ যেতিয়া আমি দেখিবলৈ যাওঁ তেতিয়া আমাৰ ইণ্টাৰেষ্ট বা আগ্ৰহটো কমি যাব পাৰে ইয়াৰ পিছত কি হ'ব সেইটো শেষ হৈ গ'ল তেতিয়া আন এটা বিষয়বস্তুত আমাৰ আগ্ৰহ গুচি যাব চ' সেইটোৱে হ'ল আগ্ৰহ চ' মই ভাবোঁ আগ্ৰহৰ অৰ্থটো বুজি পাইছা বুলি তাৰ ইয়াৰ পিছত আহিল আগ্ৰহৰ সংজ্ঞা চ' আগ্ৰহৰ সংজ্ঞা ক্ৰু আৰু ক্ৰুৰ মতে ক্ৰু আৰু ক্ৰুৱে কি দিছিলে আগ্ৰহ হ'ল এক প্ৰেৰণাদায়ক শক্তি যিয়ে ব্যক্তিক কোনো কামত বা বিষয়ত অংশগ্ৰহণ কৰাৰ বাবে অনুপ্ৰাণিত কৰে আগ্ৰহ কি হয় আগ্ৰহ এক প্ৰেৰণাদায়ক শক্তি হয় যিয়ে আমাক কিবা এটা কাম বা কিবা এটা কোনো এজন ব্যক্তি কিবা এটা কাম কৰাৰ বা বিষয়ে জনাৰ কাৰণে কি কৰে প্ৰেৰণা দিয়ে মানে আমি যদি এনে বহি আছোঁ বা এতিয়া মই এটা উদাহৰণ দিব পাৰোঁ যে লকডাউনৰ সময়ত চবেই চব ষ্টুডেণ্টে ঘৰত বহি পঢ়ি আছে ইমান ৱৰ্কলোডো নহয় নহয় পঢ়ি আছে পঢ়ি আছে কিন্তু যেতিয়া লকডাউন খুলিব আৰু যদি এক্সামৰ ডেট দি দিয়ে এতিয়া যে লকডাউন খুলিব আৰু এসপ্তাহ পিছত কি আছে পৰীক্ষা হ'ব তেতিয়া কি হ'ব চব এলাৰ্ট হৈ যাব যে পৰীক্ষা আহি আছে এতিয়া পঢ়িব লাগে মিনছ সেই পৰীক্ষাই পঢ়াৰ প্ৰতি বা ষ্টডিৰ প্ৰতি কি কৰিলে আগ্ৰহ আনি দিলে যে যদি নপঢ়োঁ তেতিয়াহ'লে পৰীক্ষাত ভাল মাৰ্কছ বা নম্বৰ নাপাওঁ সেইকাৰণে পঢ়িব লাগিব ছ' সেইখিনি হ'ল কি আগ্ৰহ সেই সকলোখিনি কাম আমাক আগ্ৰহই বা প্ৰেৰণা দিয়ে কৰিবলৈ চ' এই সংজ্ঞাৰ দ্বাৰা আমি কি ক'ব পাৰোঁ এইটোৱেই ক'ব পাৰোঁ যে আগ্ৰহ ব্যক্তি মনৰ অন্তৱৰ্তী অৱস্থা হয় যিয়ে ব্যক্তিক কাম কৰাৰ বাবে শক্তি যোগায় মানে আগ্ৰহ কি হ'ল মানুহৰ অন্তৱৰ্তী মনৰ ভিতৰৰ কথা হয় যিয়ে আমাক কোনো এটা বিষয়ে বস্তুৰ প্ৰতি বা বিষয়বস্তুৰ বিষয়ে জানিবলৈ ইচ্ছা যোগায় আৰু সেই কামটো কৰিবলৈ আমাক শক্তি দিয়ে ছ' এইখিনি হ'ল আগ্ৰহৰ সংজ্ঞা ইয়াৰ পিছত হ'ব আগ্ৰহৰ কি কি বৈশিষ্ট্য থাকিব পাৰে সেই বৈশিষ্ট্য সম্পৰ্কে আমি আলোচনা কৰিম প্ৰথম বৈশিষ্ট্য কি হ'ব আগ্ৰহ হৈছে ব্যক্তিৰ সুপ্ত মানসিক অৱস্থা মানে সুপ্ত হ'ল মানুহৰ অন্তৰৰ অন্তৱৰ্তী অৱস্থা হয় যিয়ে মানুহক কিবা এটা কাম কৰাৰ কাৰণে অনুপ্ৰাণিত কৰে দুই নম্বৰ হ'ল এই ব্যক্তি ক্ৰিয়া আচৰণত শক্তি প্ৰদান কৰে যেনে আমি যদি কিবা এটা কাম কৰিব বিচাৰোঁ মানে আমাৰ যদি আগ্ৰহ থাকে তেতিয়াহ'লে কি হ'ব সেই কামটোৰ প্ৰতি আমি জোৰ জবৰদস্তি বা অতি সহজতে যুঁজতে কামটো কৰোঁ আৰু যেতিয়া আমাৰ কি নাথাকে আমি আগ্ৰহী নহওঁ তেতিয়া কি হ'ব সেই কামটো হৈ আছে চলি আছে চলি আছে এনেধৰণৰ অৱস্থা হৈ যায় আগ্ৰহ মনৰ অনুভূতি সুখ দুখ অভিজ্ঞতাৰ পৰা সৃষ্টি হয় চ' আগ্ৰহ কৰ পৰা সৃষ্টি হয় মানুহৰ মনৰ অনুভূতি সুখ দুখ এইখিনিৰ পৰা সৃষ্টি হয় নেক্সট হ'ব ই দীৰ্ঘস্থায়ী আৰু ঘনস্থায়ী দুয়োবিধ হ'ব পাৰে মানে এই যে পৰিৱৰ্তনশীল কৈছিলোঁ ইয়াৰে হয় যে আগ্ৰহ দীৰ্ঘস্থায়ী হ'ব পাৰে আৰু ঘনস্থায়ী কম পৰিৱৰ্তনশীল ক পৰিৱৰ্তনো হ'ব পাৰে যেনে ঘনস্থায়ী আমি ক'ব ক'বলৈ গ'লে ক'ব পাৰোঁ যে কোনোবা এজনৰ কিবা এটা ড্ৰেছ সেইটো কিনাৰ ইচ্ছা আছে বা সেইটো দেখিছে এইটো ভাল লাগিছে এইটো ল'ম বুলি ভাবিছে তেতিয়া কি হ'ব যে যেতিয়ালৈকে লোৱা নাই সেই ড্ৰেছটো তেতিয়ালৈকে কি থাকিব সেইটোৰ প্ৰতি আগ্ৰহ থাকিব ইণ্টাৰেষ্ট থাকিব যেতিয়া সেই ড্ৰেছটো বা কাপোৰযোৰ লৈ ল'লে তেতিয়া কি হ'ব সেই কাপোৰৰ প্ৰতি ইণ্টাৰেষ্ট কমি আহিব আৰু দীৰ্ঘস্থায়ী কোনটো হ'ব এইম ইন লাইফ আমাৰ লাইফৰ এটা এইম আছে যে আমি সেই বস্তুখিনি কৰি এটা লাইফত মানুহ হ'ব বিচাৰোঁ বা এইটো জব কৰিব বিচাৰোঁ এনেধৰণৰ কাম কৰিব বিচাৰোঁ তেতিয়াহ'লে কি হ'ব এইটো দীৰ্ঘস্থায়ী হ'ব বেছি সময় ধৰি এইটো চলি আছে সেইকাৰণে ইয়াক দীৰ্ঘস্থায়ী বুলি কোৱা হয় ছ' এইখিনি হ'ল আগ্ৰহৰ অৰ্থ সংজ্ঞা আৰু বৈশিষ্ট্য মই ভাবোঁ যে এইটো বুজিব পাৰি বুজি পাইছা বুলি ছ' থেংক ইউ এভৰি ওৱান ষ্টে হেপী